নিউজ বাজি আছে টচ নচ কাঞ্চনজংঘা এক্সপ্ৰেছ সোমবাৰ সোতৰ জুন দুহেজাৰ চৌব্বিছ পুৱা আঠ পঁচপন্ন বজাত দাৰ্জিলিং জিলাৰ নিউ জলপাইগুৰি ৰে'ল ষ্টেচনৰ পৰা সাত কিলোমিটাৰ নীলগৰ ৰাজাপানী ছাটাৰহাট ষ্টেচনৰ মাজত নিজ বাৰীত ৰৈ থকা কাঞ্চনজংঘা এক্সপ্ৰেছত একে পথতে অহা দ্ৰুতবেগী এক মালগাড়ীয়ে প্ৰচণ্ড খুন্দা মৰাৰ ফলত চূৰ্ণাকৃত হয় যাত্ৰীবাহী ৰে'লখনৰ পিছফালৰ চাৰিটাকৈ ডবা আৰু লগে লগে পথচ্যুত হৈ পৰে যাত্ৰীবাহী ৰেলখন মালগাড়ীৰ খুন্দাত গাৰ্ডৰ ডবাটো প্ৰায় উৰি গৈ মালগাড়ীখনৰ পথচ্যুত ডবাৰ ওপৰত পৰেগৈ মালগাড়ীৰ চালকে ছিগনেল অমান্য কৰি একে পথতে ৰে'ল চলোৱাৰ বাবেই দুৰ্ঘটনাটো সংঘটিত হ'ল বুলি কোৱা হয় অন্যহাতে জনা যায় যে কাঞ্চনজংঘাই ৰেলৱে মেনুৱেল অনুসৰি মন্থৰ গতিতে যাত্ৰা কৰি নিজবাৰী এলেকাত প্ৰায় ৰৈ যায় যদিও একে পথত অহা মালগাড়ীখনে কিন্তু গতি নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হয় ফলস্বৰূপে দুৰ্ঘটনাটো সংঘটিত হ'ল এই দুৰ্ঘটনাত মালবাহী ৰে'লৰ চালক সহচালক আৰু কাঞ্চনজংঘা এক্সপ্ৰেছৰ গাৰ্ডসহ নজনৰ ক'ৰণ মৃত্যু হয় আৰু বহু লোক আহত হয় এনে এটা ৰে'ল দুৰ্ঘটনা আজিৰ সময়তে আমি আশা কৰা নাছিলোঁ কিন্তু এক্সিডেণ্ট সদায় এক্সিডেণ্টেই গতিকে যিসকল আমাৰ ইয়াৰ পৰা গুচি গ'ল তেওঁলোকৰ স্বৰ্গত আত্মাৰ কাৰণে সদগতি জনোৱা হৈছে আৰু যিসকল আহত হৈছে সেইসকলৰ সুখ আৰোগ্য কামনা কৰিলোঁ ধন্যবাদ